নমস্কাৰ এমদত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা, অসমৰ প্ৰতিগৰাকী কৃষকক পোনপটীয়াকৈ বেংক একাউণ্টত প্ৰদান কৰিব 20,000 কোটি টকা। এইমাত্ৰ নতুন আঁচনি ঘোষণা কৰিলে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে নতুনকৈ কোনখন আঁচনি ঘোষণা কৰিছে আৰু কোনখন আঁচনিৰ জৰিয়তে অসমৰ কৃষকসকলৰ বেংক একাউণ্টত পোনপটীয়াকৈ 20,000 টকাকৈ সোমাই দিব, জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি ষ্টেপ বাই ষ্টেপ জানি লওঁ। তো এতিয়া আপোনালোকক স্ক্ৰীণত দেখুৱাই আছোঁ, আপোনালোকে স্ক্ৰীণত চোৱা ধৰণে এখন নটিফিকেশ্যন কিন্তু অসম চৰকাৰে প্ৰকাশ কৰিছে। এই নটিফিকেশ্যনত কি কোৱা হৈছে, কেনেকৈ প্ৰদান কৰিব টকা, এতিয়া আপোনালোকক জনাইছোঁ। ইয়াতে লিখা আছে, বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ ফলত হোৱা শস্যৰ ক্ষতিৰ পৰা কৃষকক সুৰক্ষা প্ৰদানৰ বাবে অসমৰ কৃষকসকলক বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ ফলত ক্ষয়ক্ষতি হোৱা শস্যৰ ক্ষতিপূৰণ প্ৰদান কৰিব অসম চৰকাৰে। তাৰপিছত লিখা আছে, প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা, বানপানী, খৰাং, শিলাবৃষ্টি আদিৰ দৰে বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ লগতে পোক পৰুৱা, বেমাৰ আজাৰ আদিৰ পৰা হোৱা শস্যৰ ক্ষতিৰ পৰা সকাহ পাবলৈ আপোনাৰ খেতিডৰা প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত বীমা কৰক। তো আপোনাৰ খেতিৰ শস্যবোৰ যদি বানপানী, খৰাং, শিলাবৃষ্টি আদি বিভিন্ন প্ৰাকৃতিক দুৰ্যোগৰ পৰা ক্ষয়ক্ষতিৰ ফলত যদি চৰকাৰৰ পৰা ক্ষতিপূৰণ পাব বিচাৰে, তেন্তে অতি সোনকালে আপোনালোকৰ কৰিব লাগিব আবেদন। তাৰপিছত লিখা আছে, বিভিন্ন জিলাৰ কৃষকৰ বাবে শস্যৰ বীমাৰ দায়িত্ববাহী বীমা কোম্পানীসমূহ। তো আপোনাৰ জিলাৰ কোনখন কোম্পানীক অসম চৰকাৰে দায়িত্ব দিছে, কোনখন কোম্পানীৰ আণ্ডাৰত প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ আবেদন কৰিব, এতিয়া আপোনালোকক জনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। প্ৰথমে ইয়াতে লিখা আছে, এগ্ৰিকালচাৰেল ইঞ্চুৰেঞ্চ কোম্পানী। এগ্ৰিকালচাৰেল ইঞ্চুৰেঞ্চ কোম্পানীৰ আণ্ডাৰত জিলা অসম চৰকাৰে প্ৰদান কৰিছে কামৰূপ গ্ৰাম্য, কোকৰাঝাৰ, গোৱালপাৰা, ডিমা হাছাও, বঙাইগাঁও, শোণিতপুৰ, বিশ্বনাথ, ধেমাজি, ধুবুৰী, দক্ষিণ শালমৰা, হাইলাকান্দি, কামৰূপ মহানগৰ, মৰিগাঁও আৰু বাক্সা। এইকেইখন জিলাৰ গোটেইবোৰ কৃষকসকলে এগ্ৰিকালচাৰেল ইঞ্চুৰেঞ্চ কোম্পানীত আবেদন কৰিব লাগিব। তো আপোনালোকে যদি কোম্পানীটোৰ লগত যোগাযোগ কৰিব বিচাৰে, তেন্তে 1800-891-2480 এইটো ফোন নম্বৰত ফোন কৰি আপোনালোকে সবিশেষ জানিব পাৰে। তাৰপিছৰ কোম্পানীটো হ'ল ৰিলায়েন্স জেনেৰেল ইঞ্চুৰেঞ্চ কোম্পানী। ৰিলায়েন্স জেনেৰেল ইঞ্চুৰেঞ্চ কোম্পানীৰ আণ্ডাৰত যোৰহাট, মাজুলী, গোলাঘাট, নলবাৰী, কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং এইকেইখন জিলা। তো আপোনালোকে যদি ৰিলায়েন্স জেনেৰেল ইঞ্চুৰেঞ্চ কোম্পানীৰ লগত যোগাযোগ কৰিব বিচাৰে, তেন্তে 1800-102-4088 এইটো ফোন নম্বৰত ফোন কৰিও সবিশেষ জানিব পাৰে। তাৰপিছৰ কোম্পানীটো হ'ল SBI জেনেৰেল ইঞ্চুৰেঞ্চ কোম্পানী। এইখন কোম্পানীৰ আণ্ডাৰত জিলাকেইখন হ'ল বৰপেটা, কৰিমগঞ্জ, শিৱসাগৰ, চৰাইদেউ। তাৰপিছত HDFC এগ্ৰ' জেনেৰেল ইঞ্চুৰেঞ্চ কোম্পানীৰ আণ্ডাৰত ওদালগুৰি, তিনিচুকীয়া, লক্ষীমপুৰ আৰু কাছাৰ। তাৰপিছত কোৱা হৈছে, ফিউচাৰ জেনেৰেল ইঞ্চুৰেঞ্চ কোম্পানীৰ আণ্ডাৰত নগাঁও, হোজাই, চিৰাং, ডিব্ৰুগড়। তো আপোনালোকে যদি এইবোৰৰ বিষয়ে সবিশেষ জানিব বিচাৰে, আপোনালোকৰ খেতিডৰা যদি প্ৰাকৃতিক দুৰ্যোগ বা বিভিন্ন দুৰ্যোগৰ ফলত হোৱা ক্ষয়ক্ষতিৰ ক্ষতিপূৰণ পাব বিচাৰে, তেন্তে অতি শীঘ্ৰে আপোনালোকে জিলা কৃষি বিষয়া, মহকুমা কৃষি বিষয়া, কৃষি উন্নয়ন বিষয়াৰ সৈতে যোগাযোগ কৰিব। তো আপডেটটো প্ৰদান কৰা হৈছে কৃষি বিভাগ অসম চৰকাৰৰ ফালৰ পৰা। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তো